নমস্কাৰ বন্ধুসকল, আহি আছোঁ তেজপুৰ। এতিয়া বৰ্তমান পাইছোঁ নাৰায়ণপুৰ। লালুকৰ পৰা গৈ আছোঁ আমি তেজপুৰ হৈ গোলাঘাট সৰুপথাৰলৈকে যাম। তো চাই থাকক ভিডিঅ'টো। সেয়া আমি পাইছোঁ গহপুৰ। গগৈয়ে বৰ্তমান চলাই এয়া গাড়ী ৰাস্তা বনাই আছে, ফ'ৰ লেন বনাই আছে। আমি ৰখি ৰখি যাবলগীয়া হৈছে। এতিয়া ৰখি ৰখি এনেকৈ এনেকৈ আৰু ভঙা চিঙে ভঙা চিঙে গৈ আৰু ক'ৰবাত ক'ৰবাত ভাল সেয়া বনাই আছে ক'ৰবাত ক'ৰবাত। এতিয়া পাইছোঁহি বালিপাৰা তেজপুৰ 25 কিলোমিটাৰ। এয়া তেজপুৰ মিছন চাৰিআলি। এয়া ওলাইছ এতিয়া তেজপুৰৰ পৰা দেই। এয়া ভুমৰাগুৰি দলং, এয়া নতুন লাইন। ওপৰ মুধলৈকে দেখুৱাম বাৰু দলংখন। এখন নতুনকৈ বনাই আছে, নতুন এখন পুৰণাখন আমি আহি থকাখন। অংশবিলাক গুৱাহাটীতে যাম।